Good afternoon, friends. Welcome to a new vlog. আজি vlog to direct start কৰিছো তেজপুৰৰ পৰা এটা তাপ্তি হেইফালে টিকলা তেজপুৰ লিচু ভিতৰ পৰুৱা ইউনিভাৰ্চিটি ৰোড তেজপুৰ দুলাবাৰী ৰাস্তাটো দি আহিছো আহি পালে ইফালে গোটেই লিচু বাগান আপোনালোকক দেখুৱাই আছো এতিয়া তেজপুৰ লিচু এই মস্ত লিচুটো ইমান মাংস আছে কেনেকে লম আমি ফার্স্ট ক্লাস কোয়ালিটি কিন্তু বেশি ডাঙৰ নহয় সৰু মই এতিয়া অকমান ইফালে গৈ পেলাই অলপ ব্লগিং কৰোঁ লিচু ৰঙে বেলেগ ন সেইকেইটা যে মাটিত পৰিব এতিয়া সেইকেইটা মাটিত পৰিব কেনেকুৱা ৰঙা ৰংটো চাওক না লিচু নে ষ্ট্ৰবেৰী ধৰিব পৰা নাই এইকেইটা ইয়ে ভগৱান কেনেকুৱা লাগিছে ইয়ে লিচু তাকেতো ইয়ে বাহ কেনেকুৱা লাগিছে গছডাল গোটেইকেইটা গছ এইকেইটা যে মাটিত থিয় থিয় খাব পাৰি সেইফালে চাওকচোন এইবোৰ ই ভগৱান লেচুময় হৈ গৈছে আজি লেচুময় আমাৰ জীৱন লেচুময় হৈ গৈছে ইমান মিঠা ডাঙৰ ডাঙৰ লেচু এয়া দাদা হ'ল আমাৰ বাগানৰ মালিক এতিয়া তেওঁ কৈ আছে কিবা কিবি লিচুৰ কথা কি কৈছিলে আছে পিয়াজি আছে মুম্বাই আছে দেশী আছে আপোনাৰ ইলাইচি আছে এইবোৰ চব বেলেগ বেলেগ কোৱালিটি আছে দামো চবৰে বেলেগ বেলেগ হয় আৰু আপোনাৰ সোৱাদটোও চবৰে বেলেগ বেলেগ চবৰে ভেৰাইটি হয় কোনটো চবতছে ভাল চবতকৈ ভাল এতিয়া আপোনাৰ মাৰ্কেটত চলি আছে বম্বেটো সেইটো আপোনাৰ ৰঙিয়াটোও চলি আছে আৰু কম বেছি আপোনাৰ দেশী লোকেলটোও চলি আছে মানে যোনে যোনটো ভাল পায় ৰাইজৰ মুখত খোৱাদৰ লগত কথা যাক যিটো লাগে বম্বেটো আছে এতিয়া বম্বে মানে বেষ্ট কোৱালিটিটো সঁচাই গছকেইডাল দেখি ইমান ভাল লাগিছে বহুত নষ্ট হয় আপোনালোকৰ পৰি গোটেই পৰি আছে তলত এতিয়া মানে কি বৰষুণ আহিছে যে বৰষুণ আহিলে লেচু ইমান তলত পৰি নষ্ট হৈছে দেখি ভাল লাগে এইবোৰ যে কিমান তলত পৰি আছে গোটেই লেচু পৰি আছে তাহলে বম্বে লেচু আপোনাৰ বম্বে এইটো ন এইটো কি চবতকৈ মিঠা নেকি এইটো চবতকৈ মানে বেষ্ট কোৱালিটি এইটো বম্বে লেচু চবতকৈ বেষ্ট কোৱালিটি হয় আৰু আপোনাৰ সোৱাদো ভাল আপোনাৰ ডাঙৰ এটা দেখাব নেকি এটা ইয়াৰ পাৰ পিছৰ দাম আপোনাৰ 35 rupees আচ্ছা এইটো লেচুৰ দাম এইটো পাৰ পিছ 35 বম্বে লেচু ন বম্বে লেচু সাইজটো ইমান ডাঙৰ বা বাজেট 35 rupees ইয়াত কোনো পোক নাপায় আপুনি আৰু কোনো আপোনাৰ ক্ষতিও নহয় এইটো বস্তু তেনেকৈ মেডিচিন আমি নিদিওঁ মই দিছপুৰে আজিলৈকে দেখাই নাছিলোঁ মানে আজি গৈ চাওঁচোন দেখিলে গম পায় এইটো যে বেলেগ এইটোৰ চাইজ বেলেগ এইটোৰ চাইজ বেলেগ এইটো হ'ল আপোনাৰ পিয়াজি বুলি কয় এইটো পিয়াজিটো ন এইটো অকণমান সৰু এইটো সৰু কিন্তু ৰংটো বেলেগ বেছি ৰঙা দেশী হয় এইটো দেশী তাৰপিছত এইটো আছে আপোনাৰ বিলাইটি বুলি যে কয় এইটো বিলাইটি হয় কিমান ফ্লেছ হয় গুটিটো নাই চবৰে বেলেগ বেলেগ এইটো গুটি নাই ইমান ধুনীয়া এইটো হয় বিলাইটি এইটো বিলাইটি ন এইটো ৰংটো আৰু পাতল বহুতে নাজানে ক'ত আছে আমি এতিয়া গুগল মেপ চাই মানে কি চাইনবোৰ্ড মাৰি দিছোঁ সেইটো কাৰণে ধৰিব নোৱাৰে ন বোৰ্ড লগাই দিছোঁ বোৰ্ডে জৰিয়তে এইটো বম্বে এনেকুৱা গুলপীয়া পাতল গুলপীয়া আৰু সাইজটো মস্ত এইটো কেতিয়াও পোক নহয় মিঠাও তেনেকুৱা হয় চাগে মিঠাও অট'মেটিক ওলাই থাকে বেছি গৰম হয়
বা চাইজটো আৰু ফুলিব ইয়াত আমাৰ মতেতো এইটো ফুলাই নাই আৰু অলপ ফুলিলে আপোনাৰ একদম মানে ৰস নিজে অট'মেটিক ইমান ডাঙৰ হৈ আৰু মানে আৰু ডাঙৰ হ'ব এইটো আৰু ইয়াৰ পিছত বেষ্ট কোৱালিটি এইটো পিঁয়াজি হয় এইটো চাইজটো অকণমান সৰু কিন্তু গুলপীয়াটো ডাঠ গুলপীয়া এইটো ৰংটোৰ কাৰণে দিম বিৰাট ধুনীয়া ৰংটো ডাঠ গুলপীয়া লোকেলটো দেছি এইটো দেশীটো আমাৰ চাহি লেচি বুলি কোৱা হয় চাহি লেচি আমাৰ কম দামৰ হয় এইটো আপোনাৰ 3 টকাৰ পৰা 5 টকালৈকে পোৱা যায় পাৰ কিলো আচ্ছা এইটো 3 টকাৰ পৰা 5 টকা এইটো 35 টকা আৰু এইটো কিমানকৈ লয় পিঁয়াজিটো 10ৰ পৰা 15 টকা কিমান ডিফাৰেঞ্চ ন দেখিবলৈ এইটো বৰ ধুনীয়া এইটো কিন্তু এইটো চাইজটো বেলেগ ধৰণৰ এইটো লোকেলৰ এইটো ডিফাৰেঞ্চ আছে ন এইটো বাকলিটো টান ন বাকলি এৰাওঁতে গম পোৱা গৈছে ডাঠ বাকলি গুটিটো ডাঙৰ হ'ব এই মাংস একদম কম সৰু চাইজটো মাংস কম সেইকাৰণে দামটো কম মানে আপোনাৰ কেইবাটাও আছে 3টামান গছ আছে এটা ডাঙৰ আছে ডাঙৰটো আপোনাৰ 10 টকা 12 টকাৰ ভিতৰত বিক্ৰী হয় সেইটো মানে চাইজটো সৰু সেইটো মানে দামটো মানে কম হিচাপে দিয়ে আচ্ছা আৰু এইটো বস্তু ধৰক ইমান দামত বেচিব নোৱাৰে যেতিয়া খাব পইচাটো দিব সেইটোৱে আমিও ভাবিব সেইটোৱে কাৰণ ভাবি চিন্তি ৰাইজক দিব লাগিব এইটোৰে কেইটামান নিওঁ দিয়ক অলপমান কেনেকৈ দিব দাম সেইটো 35 দিব যিটো আমাৰ মুকেশ আম্বানী তাত গৈছে কেইটামান দিয়ক আৰু আমি লৈ যাওঁ দাদাই কৈছে এইটো মানে এভৰি ইয়াৰ নহয় বহুত যত্ন ল'ব লাগে কেতিয়াবা হয় কেতিয়াবা গেপ দি দিয়ে সেইকাৰণে এইটো মানে ডিমাণ্ডটোও বেছি আৰু চাইজ হিচাপত কোৱালিটি হিচাপতো বহুত ভাল টেষ্ট ৱাইজ ছুপিৰিয়ৰ 6টা বিধৰ আছে এইটো মানে বেছি আমি বাহিৰত তোমালে বম্বেটো বুলি ক'লে মানে বাহিৰলৈ যায় আৰু ইলাইচি বম্বে চাহি ৰঙীয়া পিঁয়াজি তো এই গছবোৰ ধৰক আপোনালোকে মেইনটেইন কৰিবলৈ কেনেকৈ কি কৰেনো কি কৰিব লাগে মানে মেইনটেনেঞ্চ কৰোঁতে আমাৰ মেক্সিমাম আমি যেতিয়া গছত ফুলটো আহে তেতিয়াৰ পৰাই আমি 10-15জন মানুহ লাগি যাওঁ আচ্ছা বাগানখন তৈয়াৰী কৰিবলৈ ফুলখিনি নষ্ট নহ'বলৈ বাগানখন কেনেকৈ সজাগ কৰি তুলিবলৈ মানে ধুনীয়াকৈ ৰাইজক দেখুৱাবলৈ বা আমিও দেখি নিজে বনাই আমাৰ আমাৰ সেইখিনি লৈ মানে বহুত আশা কৰোঁ আৰু গছত যেন কিবা এটা 2 পইচা পাম এইটোৰ পৰাই আমি ধৰক চলি আছোঁ ইয়াকতো আমাৰ যত্ন কৰিব সেইটো হয় আৰু আপোনালোকে যত্ন কৰিছে কাৰণে আমি খাবও পাইছোঁ দিয়কচোন যত্ন কৰি আছোঁ ৰাতিয়ে দিনে আমাৰ এতিয়া বৰ্তমান এইখনেই ঘৰ আৰু যেতিয়ালৈকে থাকিব মানে লেচু শেষ হৈ যোৱাৰ পিছতহে আৰু ঘৰলৈ যাওঁ আৰু তাকে আহিছে বহুত দূৰৰ পৰা মানুহ আহিছে আপোনাৰ বম্বেলৈকে গৈছে তেজপুৰৰ বুলি ক'লে চবেই সুধে তেজপুৰৰ লিচু বুলি ক'লে মানে অল নৰ্থ ইষ্টত চবেই জানে বিখ্যাত লিচুটো চব জেগাত আছে কিন্তু আমি ধৰক যি ধৰণে তৈয়াৰী কৰিছোঁ বহুত মানুহে তেনেকৈ কৰিব পৰা নাই সেইটো মানে কি নিজৰ এটা গৌৰৱ আৰু আমি যেনেকৈ কষ্ট কৰি আছোঁ কষ্ট কৰিলে যিকোনো বস্তু ফল পোৱা সেইটো হয় আৰু কষ্ট নকৰিলে আপুনি ফল ক'ত পাব মিঠা যে ঘূৰিছে এইটো মানে ৰ'দ দিলে আপোনাৰ ৰস ইয়াৰ পৰা অট'মেটিক পৰি যায় ৰ'দ দিলে ইয়াৰ পৰা ফাটি যায় আৰু এইটো বস্তু আপোনাৰ 2টা চাইজে আছে ইয়াৰ 2টা এটা হৈ যাব ফুলি মেক্সিমাম এটা লিচু আপোনাৰ 150 গ্ৰাম হয় এটা লিচু 150 আপোনাৰ নামটো কৈ দিবচোন হয় মোৰ নাম পাপু আলী হয় মই লোকেশ্যনটো শ্বেয়াৰ কৰি দিম আপোনালোকে তেজপুৰত আহিলে ইয়াতে আহিব ইয়াৰ পৰা লিচু লৈ যাব একদম বেষ্ট কোৱালিটি লিচু আৰু কোৱালিটিত কোনো ইফাল নকৰে একদম ধুনীয়া কোৱালিটি আছে আপোনালোকক যিটো কোৱালিটি লাগে দাদা যেনেকৈ ক'লে 6টা বিধৰ আছে 6টা বিধৰে তেওঁৰ তাত ইয়াতে গছ আছে আপোনালোকে চব টেষ্ট কৰি চাব পাৰিব ভাল লাগে যিটো সেইটো লৈ যাব পাৰিব বজাৰত কিনি খোৱাতকৈ ইয়াতে আহক ইয়াৰ গছৰ পৰা পাৰি লৈ যাওক একদম ফ্ৰেছ আহি ইয়াতে খাই যোৱাটো মানে বেলেগ আৰু সেইটো বেলেগ দোকানৰ পৰা কিনি খোৱাত বেলেগ এতিয়া আমিও ৰাস্তাত বহুত পাইছোঁ বেছি আছে কিন্তু ইয়াতে আমি চাম ইয়াতে ল'ম বুলি আহিছোঁ মানে ইমান দূৰ লোকেশ্যনত মানে কি হৈছে এইখিনি পোৱাৰ অকণমান আগতে সোঁফালে পথাৰৰ মাজেদি দেখুৱাইছে আমি পথাৰৰ মাজেদিতো গাড়ী নমাব নোৱাৰিম তাৰপিছত মানুহ এজনক সুধিলোঁ তেওঁ ক'লে অকণমান সন্মুখত যাওক তাতে পাব আহি পেলাই আপোনাৰ বৰ্ডখন দেখি সোমাই আহিলোঁ এতিয়া আমি বেষ্ট কোৱালিটি এইটো বম্বে লিচু লৈ যাম কেইটামান আৰু আপোনালোক চবেই আহিব লোকেশ্যনটো ডেছক্ৰিপশ্যনত দিয়া আছে চবেই আহিব ইয়াৰ পৰা লিচু লৈ যাব একদম ফ্ৰেছ বেষ্ট কোৱালিটি এওঁক লগ কৰিব কমাই দিম নিশ্চয় দাদাই কমাই দিব ডেফিনেটলি কমাই দিব আৰু এওঁক মনত ৰাখিব আপোনালোকে এওঁক বিচাৰি আহিব ঠিক আছে চ' আমাক এইখিনি দিলে মানে আমি কিনি ল'লোঁ অকণমান ডিছকাউণ্ট কৰি দিলে আপোনালোকে আহিব ল'ব কিমানত লৈছোঁ এইটো নকওঁ বাৰু সেইটো আপোনালোকে নিজে হিচাপ কৰি ল'ব কিমান আপোনালোকে নেগচিয়েট কৰিব পাৰে
কিন্তু লোকেশ্যনটো দিম, নিশ্চয় এবাৰ আহিব, আহি পেলাই এনজয় কৰিব। গছৰ পৰা ফ্ৰেছ ফ্ৰুটটো মানে লেচুটো ছিঙি লৈ খোৱাৰ মজাটোৱে বেলেগ। আমি খালোঁ বাৰু দেই, আমি 4-5টাকৈ পাৰ হেড এক্সট্ৰাকৈ খালোঁ, সেইবিলাকৰ পইচা লোৱা নাই, এইখিনি পইচা ল'লে আৰু। আহিব। ঘৰ আহি পালোঁ আৰু চবেই এতিয়া লেচুত হামলা দিছে, আমিতো খাই আহিছোঁ, মায়ে খালে। কেনেকুৱা লাগিছে? নানু তুমিতো লিচু খাব নোৱাৰা, তুমিতো লিচু খাব নোৱাৰা, চোনা মা। কেনেকুৱা লাগিলে লেচু খাই পেলাই? ধুনীয়া লাগিছে। কেনেকুৱা লাগিছে? চবৰে ইণ্টাৰভিউ লৈ আছোঁ আজি। বহুত মিঠা ন? মিঠা আছে, কি ধুনীয়া। স্পেচিয়েল লিচু এইটো, বম্বে লিচু, বাগানৰ পৰা আনিছোঁ। ৰিমাৰ্কছ এক্সিলেণ্ট। এইটো বোলে আম্বানীলৈকে গৈছে। এইটো আমাৰ নতুন পোৱালিটো। আই টোপনি। আৰু এইটো গুণ্ডা পোৱালি গুণ্ডামি কৰি আছে। ক'ত যোৱা? তোমাক কোনেও নিনিয়ে আজি তোমাৰ টিউচন আছে।